নমস্কাৰ প্ৰাথমিক তথ্য ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাই আজি চিলেবাছৰ ব্যক্তি বিভিন্নতা ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ যি টপিকটো আছে সেইটো আমি ডিচকাছ কৰিম ব্যক্তি বিভিন্নতা কি ব্যক্তি বিভিন্নতা হৈছে পৃথিৱীত বসবাস কৰা প্ৰতিজন ব্যক্তিয়ে কিন্তু এজন আনজনৰ পৰা পৃথক হয় ই এই বিভিন্নতা আমি সকলোৱে সকলো দিশতে কিন্তু দেখিবলৈ পাওঁ এই বিভিন্নবোৰ শাৰীৰিক মানসিক আৱেগিক সামাজিক আদি যিবোৰ ক্ষেত্ৰ আছে তাত ব্যক্তি বিশেষে কিন্তু তাৰ পাৰ্থক্যবোৰ আমি পৰিলক্ষিত হয় সেইটো কাৰণে শিক্ষাৰ মূল লক্ষ্য শিশুৰ অন্তৰ্নিহিত যি শক্তিসমূহ আছে সেইবোৰ বিকাশ সাধন কৰাকেই বুজোৱা হয় সেয়েহে ব্যক্তিৰ নিজ নিজ মনোদৈহিক যিবোৰ ক্ষমতা আৰু অৱস্থাৰ বুজ লোৱা আৰু সেই অনুপাতে শিক্ষা যি ব্যৱস্থা কৰাৰ ওপৰত মনোবিজ্ঞানীসকলে বৰ্তমান গুৰুত্ব আৰোপ কৰে ইয়াৰ বাবে ব্যক্তি স্বাধীনতা প্ৰদান অতি প্ৰয়োজনীয় হৈ পৰে শিক্ষা ব্যক্তিকেন্দ্ৰিক যি লক্ষ্য বিশেষভাৱে ব্যক্তি বিভিন্নতাৰ ওপৰত গুৰুত্ব দিয়ে ব্যক্তি বিভিন্নতাৰ কাৰণ বংশগত আৰু পৰিৱেশজনিত দুয়োটা হয় ব্যক্তি বিভিন্নতাৰ যি কাৰণবোৰ থাকে তাত বংশগত হয় আৰু পৰিৱেশজনিত এই দুয়োটা মিলি পেলাই ব্যক্তি বিভিন্নতা হয় মনোবিজ্ঞানিক দৃষ্টিভংগীৰ ফালৰ পৰা ব্যক্তি বিভিন্নতাৰ যথেষ্ট গুৰুত্ব আছে শিক্ষকে ছাত্ৰ ছাত্ৰীৰ আগ্ৰহ অভিৰুচি তথা যোগ্যতাৰ ওপৰত যি ভিত্তি কৰিহে শিক্ষাটো আমাৰ প্ৰদান কৰে আৰু তাৰ প্ৰদান কৰাও উচিত কাৰণ শিক্ষকে ছাত্ৰ ছাত্ৰীৰ আগ্ৰহ অভিৰুচিবোৰ যদি ভালকৈ ধৰিব নোৱাৰে তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে শিক্ষাটো ইয়াতে ভালদৰে নিজৰ আয়ত্ব কৰিব নোৱাৰিব ছাত্ৰ ছাত্ৰীৰ যি অন্তৰ্নিহিত শক্তিৰ বিকাশ সাধন সম্ভৱ কৰিব হ'লে এইবোৰ বস্তু আমাৰ আগ্ৰহ অভিৰুচিখিনি আমাৰ শিক্ষকে ভালদৰে জানিব লাগিব সেয়েহে প্ৰত্যেকজন শিক্ষকৰে ব্যক্তি বিভিন্নতাৰ ধাৰণা স্পষ্ট হ'ব লাগিবই ইয়াৰ বাবে শিক্ষকসকলে নিজৰ শিক্ষণ পদ্ধতি যিবোৰ আছে ছাত্ৰ ছাত্ৰীৰ আগ্ৰহ অভিৰুচিৰ ওপৰত লক্ষ্য ৰাখি ব্যৱস্থা কৰিব লাগে ইয়াৰ উপৰিও পাঠ্যক্ৰম গতিশীল হোৱা উচিত কাৰণ পাঠ্যক্ৰম যদি লেখেমীয়া হৈ যায় তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ আৰু আগ্ৰহ অভিৰুচিখিনি পৰিৱৰ্তন হ'ব পাৰে ইয়াৰ বিভাজ ইয়াত বিভাজিত পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰিলে যথেষ্ট সুভ সুবিধা হ'ব আৰু ইয়াৰ পিছত আমাৰ যি টপিকত ব্যক্তি বিভিন্নতাৰ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ ভিতৰত ইয়াৰ আমাৰ প্ৰথমতে আগ্ৰহ যি আছে আগ্ৰহৰ বিষয়ে আমি অকণমান আলোচনা কৰিম আগ্ৰহৰ অৰ্থ হ'ল কোনো বিষয়ৰ লগত ব্যক্তি জড়িত থকা বা সম্বন্ধ থকাকেই বুজোৱা হয় গতিকে যি বস্তু বা বিষয়ে ব্যক্তিৰ মনৰ লগত একাত্মিক সম্বন্ধ গঢ়ি তুলিব পাৰে সেই তেওঁৰ বাবে আগ্ৰহৰ বিষয় বিষয়বস্তু হৈ উঠে চাব আপোনালোকে আমি কোনো এটা বস্তু বা বিষয়ৰ যদি আমাৰ মনৰ লগত যদি এক হৈ উঠে বা আমাৰ লগত যদি সম্বন্ধ হৈ উঠে তেতিয়াহে আমি সেইটো বস্তুৰ প্ৰতি আগ্ৰহ বেছিকৈ হৈ যাওঁ আনহাতে যি ব্যক্তিৰ মনত স্পৰ্শ কৰিব নোৱাৰে তেনে বস্তু বা বিষয়ে আমাৰ আগ্ৰহীহীন হৈ যায় আৰু আমাৰ এইটো আমাৰ একেবাৰে ইণ্টাৰেষ্ট তাৰ পৰা কমি আহে সেইবোৰ বস্তুৰ পৰা গতিকে ইয়াৰ পৰা ক'ব পাৰি যে আগ্ৰহ হৈছে মনৰ এক অন্তৰ্নিহিত অৱস্থা ব্যক্তিৰ এই অন্তৰ্নিহিত আগ্ৰহৰ কেতবোৰ উৎস জন্মলব্ধভাৱেও পোৱা যায় যেনে প্ৰবৃত্তি আৱেগ অনুভূতি কামনা প্ৰেৰণা আদি সহজত জৈৱিক প্ৰৱন্ধসমূহ এই প্ৰসংগে উল্লেখযোগ্য ইয়াৰ পিছত আমি আগ্ৰহৰ পিছত আমি অভিৰুচি যিটো সেইটোৰ বিষয়ে আমি আগ্ৰহ অভিৰুচিৰ বিষয়ে আমি এতিয়া জানিলোঁ এতিয়া আমি হেবিটৰ বিষয়ে অকণমান পঢ়িম কাৰণ আমাৰ নেক্সট টপিকত আছে অভ্যাস মানে হেবিট হেবিট বস্তুটো কি মানে কি হেবিট কেনেকৈ হয় পুনৰাবৃত্তিৰ ফলত যিকোনো কামৰ সম্পাদন ঐচ্ছিক পৰ্যায়ৰ পৰা নিশ্চয় পৰ্যায়লৈকে পৰিণত কৰাকে অভ্যাস গঠন বুলি কোৱা হয় স্বাভাৱিকতে অভ্যাস হৈছে আমি যি অনুশীলন কৰি থাকোঁ অনুশীলন কৰাৰ ফল প্ৰথমে যি কাম কৰিবৰ বাবে বিশেষ যত্নৰ প্ৰয়োজন হয় আমাৰ অভ্যাস গঠন হোৱাৰ পিছত কিন্তু সেই কাম বিনা আয়াসতে একেবাৰে যান্ত্ৰিকভাৱে আমি কৰিব পাৰি অভ্যাস হৈছে এজন ব্যক্তিৰ শিক্ষা আৰু অভিজ্ঞতাৰ স্থায়ী অৱস্থা অভ্যাস হোৱাৰ পিছত ব্যক্তিৰ যিটো শিক্ষা আৰু যি অভিজ্ঞতাবোৰ হয় সেইবোৰ পূৰাপুৰি স্থায়ী হয় অভ্যাসৰ দ্বাৰা সকলোবোৰ দৈহিক কামৰেই কঠিনতা দূৰ হয় কোনো কাম আৰম্ভ কৰাৰ সময়ত সচৰাচৰ দৈহিকভাৱে কামৰ কঠিনতা অনুভৱ কৰা হয় সেইবাবে তেনে কামত আমাৰ হাত দিবলৈ প্ৰথম অৱস্থাত দৈহিক সতৰ্কতাৰ উপৰিও মনোযোগ মনোবল তথা ঐচিক ক্ৰিয়া ইত্যাদি আমাৰ প্ৰয়োজন হয় কিন্তু এনে দেশ মানসিক প্ৰস্তুতিৰে তাক বাৰে বাৰে কৰাৰ ফলত আমি যেতিয়া ৰিপিট কৰি থাকিম তেতিয়া পূৰ্বৰ কঠিনতাবোৰ ক্ৰমে একেবাৰে কমি আহিবলৈ ধৰিব এই পুনৰাবৃত্তিয়ে কামটো শেষলৈকে একেবাৰে সহজ আৰু চমু হৈ যাব আমাৰ কাৰণে একেবাৰে সহজ হ'ব এনে সহজ ক্ৰিয়া পদ্ধতিৰ এক স্থায়ী মনোদৈহিক অৱস্থাই অৱস্থাকেই আমি অভ্যাস বুলি কওঁ আপোনালোকে গম পায় আপোনালোকে এইটো বস্তু অকণমান চিন্তা কৰিলে কেনেকৈ হেবিট ক্ৰিয়েট হয় আপোনালোকে অতি সহজে লিংক কৰিব পাৰিব আৰু মই ইয়াতে আৰু এটা কথা কৈ দিওঁ আমি যি টপিকখিনি ব্ৰীফলি ডিছকাছ কৰি আছোঁ এইবোৰ আপোনালোকে অতি মনোযোগেৰে শুনিব কাৰণ আমাৰ যিখিনি টপিকখিনি বা প্ৰশ্নখিনি আহিব প্ৰশ্নখিনি কিন্তু আমাৰ চি ডি পিৰ কিন্তু কিতাপৰ অনুযায়ী আমাৰ কিন্তু নিদিয়ে যেনে কুৱেশ্যন ৱাইজ সদায় নিদিয়ে আপোনালোকে যেতিয়া কুৱেশ্যনটো পঢ়িব তেতিয়া চাব অকণমান থ্ৰিক ইউজ কৰে সেইকাৰণে আমাৰ টপিকবোৰ টপিকবোৰ যেতিয়া আমি ভালকৈ পঢ়িম ডিচকাছ কৰিম তেতিয়াহে আমাৰ কাৰণে উত্তৰবোৰ প্ৰশ্ন উত্তৰবোৰ চি ডি পিৰ প্ৰশ্ন উত্তৰবোৰ আমাৰ কৰিব সহজ হ'ব কাৰণ আমাৰ চি ডি পি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেজা পেডালজি যিখিনি পেডালজিৰ কুৱেশ্যনখিনি আছে আমাৰ কিন্তু চবতে আছে পেডালজি আমাৰ মেথছতো কৰিব লাগিব ইয়াৰ পিছত আমাৰ যি লেংগুৱেজ ওৱান আছে লেংগুৱেজানতো কৰিব লাগিব ইংলিছতো কৰিব লাগিব আমাৰ চবতে আমাৰ এইবোৰ কুৱেশ্যনবোৰ কৰিব যাওঁতে আমাৰ প্ৰথমতে টপিকবোৰ ক্লিয়াৰ হ'ব লাগিব তেতিয়াহে আমি ভালকৈ এই যি কুৱেশ্যনখিনিলৈ আহিব এইখিনি আমি চিয়'ৰলি কৰিব পাৰিম তেতিয়া আমি আহি যাওঁ আকৌ টপিকত আহি যাওঁ আমাৰ ইয়াৰ পাছত আছে এপ্টিটিউড এপ্টিটিউড মানে সম্ভাৱনা সম্ভাৱনা বস্তুটো কি আপোনালোকে সকলোৱে জানে এজন ব্যক্তিৰ বিভিন্ন কাৰ্য কৰাৰ ক্ষমতা কিন্তু বেলেগ বেলেগ হয় সাধাৰণতে কোনো এক বিশেষ কাৰ্য বিষয় বা ব্যক্তি বৃত্তি আয়ত্ব কৰিবৰ বাবে থকা প্ৰবল স্বাভাৱিক ক্ষমতাকে আমি কোৱা হয় এপ্টিটিউড বা সম্ভাৱনা বুলি কওঁ আমি অৰ্থাৎ সম্ভাৱনা হ'ল এবিধ জন্মগত সামৰ্থ বুলি আমি ক'ব পাৰি মনোবিধসকলৰ মতে কি কয় যে বিশেষ ধৰণৰ মানসিক সংগঠনে বিভিন্ন মানুহক বিভিন্ন কাৰ্যত পাৰদৰ্শী কৰি তোলে এই বিশেষ ধৰণৰ মানসিক সংগঠনকে সম্ভাৱনা বা প্ৰতিভা বা বিশেষ ক্ষমতা বুলি কোৱা হয় শিক্ষাৰ্থীয়ে যেতিয়া জীৱনত উপযুক্ত পাঠ্যক্ৰম বাছি লয় বা লওঁতে বা সেইদৰে কৰ্মজীৱনত যিবোৰ জীৱিকাৰ পথ বাছি লওঁতে প্ৰত্যেক ব্যক্তিৰ নিজৰ বিভিন্ন বিষয়ৰ প্ৰতি থকা প্ৰৱণতা সম্পৰ্কে সচেতন হ'ব লাগে প্ৰৱণতা যদি নথকা এটা পথ বাছি লয় পাছত অসক্তী আৰু অকৃতকাৰ্য হোৱাৰ সম্ভাৱনা কিন্তু বহুত বেছি বাঢ়ি যায় বিভিন্ন ধৰণৰ কামৰ বাবে বিভিন্ন ক্ষমতাৰ প্ৰয়োজন হয় যেনেকৈ মটৰ গাড়ী মেৰামতি কৰা মিস্ত্ৰী এজনৰ যান্ত্ৰিক সামৰ্থ থকাৰ প্ৰয়োজন তেওঁৰ কাৰণে বাক শক্তিৰ বিশেষ প্ৰয়োজন নাই আনহাতে উকিল এজনৰ কাৰণে কিন্তু প্ৰখৰ বাক শক্তিৰ প্ৰয়োজন হ'ব যান্ত্ৰিক সামৰ্থ হৈ তেওঁৰ বৃত্তিৰ বিশেষ সহায়তা নকৰে সেইদৰে হিচাপ পত্ৰ যিহঁতে কৰ্মচাৰীয়ে সংখ্যাৰ লেনদেনৰ ক্ষেত্ৰত কিন্তু সিহঁতৰ ভাল নলেজ থাকিব লাগিব সেয়েহে সকলো ব্যক্তিৰে প্ৰৱণতা পৰিমাপ কৰা প্ৰয়োজন মনোবিধসকলে উপযুক্তভাৱে প্ৰৱণতা জুখিব পৰা অভীক্ষা তৈয়াৰ কৰিবৰ বাবে বিভিন্ন কামৰ প্ৰয়োজনীয় ক্ষমতা খুটি নাতি মাৰি বিশেষ বিশ্লেষণ কৰি বুজিবলৈ চেষ্টা কৰে ইয়াকে বৃত্তি বিশ্লেষণ বুলি কোৱা হয় শিক্ষাৰ ক্ষেত্ৰত প্ৰৱণতাৰ ভূমিকা গুৰুত্বপূৰ্ণ ছাত্ৰ ছাত্ৰী সহজাত আৰু আৰ্জিত প্ৰৱণতাৰ ওপৰত তেওঁলোকৰ ভৱিষ্যতৰ কাৰ্যগত বহু পৰিমাণে নিৰ্ভৰ কৰে গতিকে প্ৰৱণতাৰ পৰিমাণ বিদ্যালয়ৰ কাৰণে এক অতি কিন্তু আমাৰ প্ৰয়োজনীয় দায়িত্ব বুলি আমি ক'ব পাৰি নেক্সট টপিক আমাৰ বুদ্ধি বুদ্ধি হ'ল ইণ্টেলিজেঞ্চ ত' বুদ্ধি হৈছে ব্যক্তিৰ সহজাত এক বিশিষ্ট গুণ বা ক্ষমতা যাৰ যোগেদি পৰিৱেশৰ পৰা অভিজ্ঞতা আহৰণ কৰিব আৰু তাৰ উপযুক্ত প্ৰয়োগ কৰিব পাৰি ই এনে এবিধ বসল পৰিৱেশৰ সাধাৰণ গুণ যি এজন লোকৰ দেহ মানসিক গাঁথনি শক্তিশালী আৰু কৰ্মখন কৰি তোলে ব্যক্তিগত ক্ষমতা বা যোগ্যতা এক বিশিষ্ট ৰূপত গঢ় দি তোলে বুদ্ধিয়ে ব্যক্তি পাৰ্থক্যৰ মূল কাৰণ বা উৎসস্বৰূপ বুলি আমি কিন্তু জানো এই গুণ আপেক্ষিকভাৱে স্থায়ী আৰু ই ব্যক্তিৰ সকলোবোৰ দেহ মানসিক ক্ৰিয়া আচৰণৰ নিৰ্ধাৰণ নিয়ন্ত্ৰণ আৰু পৰিচালনা কৰে সেইবাবে ব্যক্তিয়ে কৰা আচৰণত বুদ্ধি প্ৰতিফলিত হৈ উঠে এইখিনি হ'ল বুদ্ধি বুদ্ধিৰ কেইটামান বৈশিষ্ট্য কিন্তু আমি পৰিলক্ষিত হয় যেনেকৈ বুদ্ধি ব্যক্তিৰ এক জন্মগত বা বংশগত স্বাভাৱিক ক্ষমতা যি সচেচ স্থায়ীভাৱে লাভ কৰে ব্যক্তিৰ ক্ৰীড়া আচৰণ সমস্যা সমাধান আৰু পৰিৱেশত কৰা সমযোজনাৰ কাৰ্যৰ যোগে বুদ্ধিৰ প্ৰকাশ বিস্তাৰিত বা লাভ হৈ থাকে ব্যক্তিৰ শিক্ষণ ক্ষমতা যোগ্যতা আৰু শিক্ষাৰ সম্ভাৱনীয়তা বুদ্ধিৰ ওপৰত নিৰ্ভৰশীল হয় শিক্ষা বুদ্ধিৰ ওপৰত নিৰ্ভৰশীল হ'লেও বুদ্ধি শিক্ষাৰ ওপৰত কিন্তু নিৰ্ভৰশীল নহয় ব্যক্তিৰ বিমূৰ্ত চিন্তন ক্ষমতা বুদ্ধিৰ পৰিচয় ইয়াৰ পিছত টপিকটো আমাৰ আছে ক্ৰিয়েটিভিটি সৃষ্টিশীলতা সাধারণত বাল্যকাল সৃষ্টিশীলতার বিকাশ সাধন হওয়া দেখা যায় মানে লড়িয়ে বিভিন্ন ক্ষেত্রত যে মৌলিক প্রতিভার বিকাশ বিভিন্ন কৰ্মৰ মাজেদ আমি দেখা পাও। এই স্তরের ছোৱালী কোনো বস্তু গহি যে কাঠর বা মাটিৰ মুটি কাগজৰ ফুল কাটি ছবি আঁকি কিবা এটা নতুন সৃষ্টি করা আনন্দ সিঁতে মগ্ন হয়ে থাকা দেখা যায় শিশুৰ এনে সৃষ্টিশীল প্ৰতিভাৰ প্ৰতি বয়োজ্যেষ্ঠসকলক সচেতন হোৱা উচিত এই ক্ষেত্ৰত শিক্ষক আৰু অভিভাৱকৰ ভূমিকা কিন্তু থাকিব লাগে তেওঁলোকে শিশুৰ সৃষ্টিশীলতাৰ প্ৰতি গুৰুত্ব দি অধিক উৎসাহ উদ্দীপনা যোগোৱা উচিত শিশুসকলক তেওঁলোকৰ সৃষ্টি প্ৰতিভাৰ বিকাশৰ বাবে উপযুক্ত পৰিৱেশ দিয়াটো তেওঁলোকৰ কৰ্তব্য বুলি ধৰিব লাগে কৰ্তব্য হয় তেতিয়াহে ভৱিষ্যতলৈ শিশুৰ মাজত সুপ্ত অৱস্থাত থকা যি সৃষ্টিশীল প্ৰতিভা সেইখিনি বিকাশ হোৱাৰ সম্ভাৱনা বহুত বেছি বাঢ়ি যায় তো আমাৰ যিটো আমাৰ চিলেবাছত আছিলে ব্যক্তি বিভিন্নতা ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ যিকেইটা টপিক আছে সেইকেইটা টপিক আজি আমি ডিছকাছ কৰিলোঁ নেক্সট ভিডিঅ'ত আমি ব্যক্তি বিভিন্নতাৰ মানে ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ পৰা যিখিনি এম চি কিউ মানে কুৱেশ্যন থাকে সেইখিনি আমি কেইটামান ডিচকাছ কৰিম আপোনালোকে ভিডিঅ'খন চোৱাৰ কাৰণে ধন্যবাদ